अच्छा सबसे आगे आज सैटरडे लगा न्यूज अपने खान के जनाई देव तो न्यूज तो इन का आसे कि रूसियन गवर्नमेंट खान पर कोई आसे तई खान पर यूक्रेन लगा फाइटर जेट SU-25 यू तो ऊपर पर उड़ी ना बोम खान गिर दिया लगा फाइटर जेट एक गिराई दिशे कोई आसे और इतु लगती हेलीकॉप्टर तीन গিৰি দিয়া আছে কৈছে তো হেলিকপ্টাৰটো আপুনি খান বি জনা আছে তাতে পৰা বন্দুক কি কি ধৰি কেনা ওপৰৰ পৰা মানুহ খান কি গিৰা লগা ইণ্টাৰনেশ্যনেল লগা নিউজ শুনি শুনি কেনা আজিকালি টুকাতে কি হোৱা আছে এইটো নাজানা হৈছে এইটো কাৰণে এইটো লোকেল নিউজ পৰলোপ আপুনি খানকে জনাই দিব তো নিউজটো এনেকুৱা আছে কি SBI মানে বেংক না তাই খান পৰা অফিচিয়েলি তাই খান পৰা কৈ আছে আৰু তাই খান পৰা ৱাৰ্ণিং দি আছে কি দৃষ্টি মানুহ খান পৰা ইটো নম্বৰৰ পৰা কল কৰিছে কৈলে কেতিয়াবি নালবি তাই খান পৰা কি কি কৈলিবি ইটো খানটো ইগনোৰ কৰিবি কোৱা আছে তো নম্বৰটো আপুনি খান লৈ ল'বি নম্বৰ এটাটো এনেকুৱা আছে কি 8294710946 আছে আৰু দুচৰা নম্বৰটো 7362951973 এইটো দুইটা নম্বৰৰ পৰা আপুনি খানকে কল কৰিছে কৈলে কেতিয়াবি নলবি কৈ আছে কেলা মানে তাই খানটো একদম বিয়া লগা আছে কৈছে আপুনি খানকে কনভিন্স কৰি কিনে আপুনি খান না পইচা খাই আছে কৈছে এইটো কাৰণে SBI খান পৰা তাই খান নাও অফিচিয়েল টুইটাৰ হেণ্ডেলটি এনেকুৱা ইনফৰ্মেশ্যন দিছে কৈ কিনে এইটো বি আপুনি খানকে জনাই দি আছে আৰু নিউজটো এনেকুৱা আছে কি USA খান পৰা আৰু বি চাইনা মানুহ খানকে ৱাৰ্ণিং দি আছে তাই খানকে কৈ আছে ৰুছিয়ান মানুহ খান কে কি কি হৈলিবি ছাপৰ্ট নকৰিবি কৈ আছে ছাপৰ্ট কৰিছে কৈলে বিয়ে হ'ব কৈ আছে আৰু USA খান পৰা আৰু বি ইণ্ডিয়াৰ লগতে প্ৰমিছ কৰি আছে তাই খান পৰা কি কি কৰিলিবি ইণ্ডিয়ান খান পৰা ৰুছিয়াৰ লগতে বান্ধু খান কিনা লগ আৰু ইনিকা ৰুছিয়া খানকে ডিপেণ্ড কৰি কিনা কিলে মানে ইণ্ডিয়াটি বান্ধুক এটলিষ্ট 50-60% ৰুছিয়া খান পৰা আহে লগা আছে এইটো কাৰণে USA খান পৰা কোৱা আছে এইটো লগাটো খতম কৰি দিব কোৱা আছে তাই খান পৰাহে ৰুছিয়াৰ পৰা এনেকুৱা ইণ্ডিয়া মদত কৰাৰ নিচিনা এতিয়াতো তাই খান পৰা মদত কৰিব নহ'লে কি কি লগা ৰাস্তা ওলাব কৈ আছে কৈ কিনা এইটো বি আপুনি খানকে জনাই দি আছে আৰু এইটোতো ভেৰি ইম্পৰ্টেণ্ট নিউজ ভাল পৰা শুনিবি আমাৰ বাবা খান বাচ্চা খান কিলামানি দেহলিটি এনেকুৱা আছে দেই মাকি একজন তাইতো 32 years old আছে তাইতো আমা আছে তো তাই আৰু তাই লগা মতা তাই খানটো দুচৰা জেগাৰ পৰা দিল্লীতে তাই লগা মতা লগা ব্ৰাদাৰ লগা হাউচটি আহিছে কৈছে তাই খান লগা বাচ্চা এটা তাতে থাকিছে এইটো কাৰণে ইটো পিক আপ কৰিবলৈ আহিছে কৈছে হৈলিবি তাই লগা মতাৰ পৰা কৈছে অহা লগা দিন পৰা ৱাপাচ যাব কৈছে কিলে মানে তাইতো কাম আছে কৈছে হৈলিবি ইটো মাকি তাই লগা মাকিৰ পৰা কৈছে না আজি তোৰ সোমাই যাব আৰু কালিৰ পৰা ওলাব কৈছে কৈছে হৈলিবি তাতে পৰা তাই এজন জেকৰা ওলাইছে এইটো তামতি তাই লগা নিজৰ মতাৰ পৰা ইটো মাকিকে পাঞ্চ এটা দিছে আৰু ইটো চেতি ফ্ল'ৰটি তাই লগা ফেচটো এনেকুৱা চপ্তা কৰি দিছে কৈছে দুইবাৰ তিনিবাৰ এইটো তামতি ইটো মাকিটো মৰিছে কৈ আছে এইটো কাৰণে মানুহ খান অলপ হুচাৰ কৰিবি এনেকুৱা বেছি লেবৰেট নকৰিব হ'লেবি ইটো বি আপুনি খানকে জনাই দি আছে আৰু নিউজটো এনেকুৱা আছে একদম গুড নিউজ পঞ্জাৱটি পহিলা পঞ্জাৱ লগা CM পৰা March 30 পঞ্জাৱ লগা CM পৰা কৈছে প্ৰাইভেট স্কুল কোন কোন হৈলিবি ফিজটো নউঠাবি না ভৰাবি ফিজ কি লোৱা আছে এইটো ল'বি এক্সট্ৰা নল'বি কি কি ৰুলছ এণ্ড ৰেগুলেশ্যন বনাই দিছে হৈলিবি তে তাক বি কোনবা লগা স্কুলখনটো পঞ্জাৱ লগা কোৱা আছে দেই কোনবা লগা স্কুলখনটো 720 স্কুল পৰা প্ৰাইভেট স্কুল পৰা এনেকুৱা ফিজ ভৰাইছে কৈ আছে না 8% পৰা এডমিশ্যন ফিজ খান ভৰাইছে আৰু কোন লগা স্কুলখনটো কৈ আছে স্পেচিফিক শ্বপ দোকান বি এইটোলা দোকান পৰা টেক্সট বুক নোটবুক এইটো খান ল'বি এনেকুৱা ডাইৰেকশ্যন বি দিয়া আছে কৈছে এইটো কাৰণে পঞ্জাৱ গভৰ্ণমেণ্ট খানটো 720 স্কুল প্ৰাইভেট স্কুলকে ইনভেষ্টিগেট কৰিবলৈ আছে কৈছে এইটো নিচিনা নাগালেণ্ড টিভি গভৰ্ণমেণ্ট খান পৰা এনেকুৱা ৰুলছ বনাই দিছে কৈলে একদম খুচি পাবলৈ আছে কিলে মানে প্ৰাইভেট স্কুলখনটো ষ্টুডেণ্টছ খান লগা ফিজ বি হাই লৈ আছে আজিকালি এইটো বেছি নক'ব হ'লেবি এইটো বি আপুনি খানকে জনাই দি আছে আৰু মই খান পৰা জানি আছে কি UK লগা প্ৰাইম মিনিষ্টাৰটো ইণ্ডিয়া ভিজিট কৰি কিনে আছে এইটো কাৰণে UK লগা প্ৰাইম মিনিষ্টাৰ পৰা ইণ্ডিয়া ভিজিট কৰা চেতি তাইৰ পৰা কৈ আছে কি মানুহ খান পৰা জনা নিচিনা ইণ্ডিয়া আৰু ৰাছিয়া তাইজন লগতে ফ্ৰেণ্ডশ্বিপ থকাটো পহিলা পৰা তাইজন ভাল পৰা বহাটো পৰা জনা আছে আৰু ইণ্ডিয়াটো এইটো কেতিয়াবি চান্স নকৰিবলৈ আছে কৈ আছে এইটো কাৰণে এইটোতো কি লগা মাতলাব পৰা কৈ আছে হ'লিবি এইটো বি আপুনি খানকে জনাই দি আছে
And guys, thank you very much for watching this video.